হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। বহুত দিন হ'ল ব্লগ বনোৱা নাই, ভিডিঅ' বনোৱা নাই। কি টপিক বনাম, অৱস্থা এনেকুৱা হৈ আছে মোৰ, পূৰা চৰ্দি, আজিৰ পৰা পূৰা চৰ্দি হৈ আছে। আৰু মানে কিনো ভিডিঅ' বনাম, তাকে মানে ভাল টপিক নহ'লে ভিডিঅ' বনাব মন নাযায়। ছ' আজি আপোনালোকক বিশেষ এটা টপিকৰ ওপৰত ভিডিঅ' বনাম, চাই থাকিব ভিডিঅ'টো। মানে ৰাতি ষ্টাৰ্ট কৰিছোঁ, হয়তো মানে বেলেগ ধৰণৰ ভিডিঅ'টো হ'বলৈ গৈ আছে, চাই থাকক ভিডিঅ'টো শেষলৈ। ত' বলক ভিডিঅ'টো আজি আৰম্ভ কৰি দিওঁ। আৰু আজি এই অন্ধকাৰত মানে বিশেষ কাম এটা কৰিব গৈ আছোঁ, চাই থাকিব আপোনালোকে। বলক গৈ আছোঁ তললৈ, ওপৰত ভিডিঅ' বনাই আছোঁ, চ' তললৈ গৈ আছোঁ। ত' ঘৰৰ টিভিটো মানে কি হ'ল, মানে বৰষুণ দিলে সেইকাৰণে মানে ছিগনেল নোপোৱা হ'ল, এতিয়া মোবাইলতে চাবলগীয়া হৈছে। ইয়াৰ খেল চাই আছোঁ, ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ থাৰ্ড ওৱান ডে। সেই তাতে পোহৰ দেখিছে নহয়, তাতে মানে আমাৰ অপাৰেশ্যনটো চলি আছে, মানে আমাৰ মৌবাটো পাৰিছে, মানে এয়া চাওক, ইয়াতে বেছি লাইট জ্বলাব নোৱাৰিতো, যোনফালে লাইটৰ পোহৰ দেখি সেইফালে আহি যায় মানে মৌবিলাক, সেইকাৰণে চব এ ফিউ মোমেন্টস লেটাৰ এয়া মানে পাৰি মেলি হৈ গ'ল আৰু ইয়ালৈ লৈ আহিছোঁ। ইমান আজি ৰস নোলালে, এয়া দেখিছে আপোনালোকে, বেছিভাগ মানে টোপে ওলালে আৰু। এয়া ওচৰৰ পৰা জুম কৰি দেখাই দিছোঁ অলপ, যিহেতু এইবিলাক মানে আপুৰুগীয়া বস্তু, সেইকাৰণে মানে অকলে নাখাওঁ, সকলোৱে ভাগ কৰি মেলি খাওঁ আৰু। ইয়াৰ নিচাধৰতে আহিছে মানে, চবে ভাগ কৰিম আৰু, তাৰপিছত খাম। ইয়াৰ দেউতাহঁতে আৰু আপাহঁতে আৰু চাইছে, প্ৰায় টোপে ওলালে, মানে ৰস ওলাব বুলি ভাবিছিলোঁ কিন্তু ৰস বেছি নোলালে। এতিয়া টোপকে ভাগ কৰি খাব লাগিব আৰু, উপায়তো নাই, পেলাই দিবতো নোৱাৰি। ত' গাইছ, আপোনালোকে গম পালে ৰাতি মানে আমি কি কৰিব লৈছিলোঁ, খতম, বাই বাই, টাটা, গুড বাই, গয়া, পুৰা চৰ্দি। ত' মৌ বা পাৰিব লৈছিলোঁ আজি, মানে ৰস নোলালে, মানে অকল টোপ ওলালে, দেখাইছোঁ আপোনালোক। এয়া এইডোখৰ, এয়া ৰস নাই আজি, চ' টোপে ওলালে মানে, অৱস্থা বেয়া হৈ গৈছে। মোৰ কিন্তু ৰসতকৈ খাই বেছি ভাল লাগে। লাইটবিলাক চব অফ কৰি থৈছোঁ, কাৰণ মানে লাইটৰ পোহৰ যোনফালে দেখে সেইফালে মানে মৌবিলাক আহি যায়, আৰু যদি ৰাতি কাপোৰ মাজত সোমাই লয় তেতিয়াহ'লেও, তেতিয়া আৰু হৈছে আৰু, শোৱা শুবলৈ নোৱাৰি মানে। গোটেই লাইটবিলাক জ্বলাই থৈছোঁ কিন্তু সেইফালে আহি গৈছে, কিন্তু প্ৰায় লাইটকেইটা অফ কৰি থৈছোঁ, অকল এটা লাইট জ্বলাই থৈছোঁ। ছ' মোৰ কিন্তু টোপকেইটা খাই, টোপ খাই বহুত ভাল লাগে, দেখোন মজা। আৰু এইটো মানে বহুত বছৰৰ পৰা, আগৰ পৰাই আছে মানে, পোহনীয়া হয় মৌ বাহটো আমাৰ, মানে অলপ ওলায় আৰু, খাবলৈ পাই থাকোঁ আমি, ভগৱানৰ আশীৰ্বাদত আছে আৰু মৌ বাহটো। ছ' ভাজি মাজি ভাজি পেলাই টোপবিলাক খাব লাগিব, দেখাম, আপোনালোকে চাই থাকক, আপোনাৰো মানে আপোনালোকৰ মানে জিভাৰ পানী পৰি যাব। ছ' এনেকুৱা ধুনীয়াকৈ বনাই আছোঁ আমি, তলত দেখাই আছোঁ বলক। আজি বেছি ৰস নোলালে সেইকাৰণে টোপবিলাক বইল কৰি মেলি উলিয়াই, এয়া দেখিছে, বইল কৰি লৈছোঁ, পিঁয়াজ চিয়াজ কাটি লৈছোঁ, ভাজিম আৰু ইয়াত, তাৰপাছত খুব ধুনীয়াকৈ বইল কৰিলে মানে আমাৰ টোপবিলাক খাই মোৰ বেছি ভাল লাগে। আৰু এইফালে ক্ৰিকেট চাই চাই এইফালে ভাজিবলৈ ৰেডি কৰিছোঁ, ভাজিছোঁ আৰু, এয়া দেখিছে আপোনালোকে। তো গাইছ, মই এতিয়া খেল চাই চাই ইয়াতে লৈ আহিলোঁ আৰু, প্লেটত দেখাইছোঁ আপোনালোকে, যিফালে খেল চাই চাই। দি নেক্সট ডে, তো গাইছ, কালি মানে ভিডিঅ'টো শেষ নকৰিলোঁ আৰু, শেষ নকৰিলোঁ মানে আৰু টাইমো নেপালোঁ। ত' আজি ডিউটিলৈ যাবলৈ ওলাইছোঁ, বতৰটো খুবেই বেয়া কৰিছে, ত' বৰষুণৰ বতৰত টিটি কাম কৰিবগৈ লাগিব আৰু, মানে গাটো মানে কিবা চৰ্দি লাগি আছে, পূৰা জ্বৰ জ্বৰ লাগি আছে। ত' আপোনালোকৰ সেইফালে বৰষুণ দিছেনে নাই কমেণ্ট কৰি জনাবচোন, আমাৰ ইয়াতে কিন্তু পূৰা বৰষুণটো দি আছে, চিপচিপকৈ এৰা নাই এতিয়ালৈকে। ত' দেখাই আছোঁ বতৰ, এৰি আছোঁ, পাছফালে চোতালখন মানে আমাৰ খোজকাঢ়িব পৰা অৱস্থা নাই, পূৰা ৰঙামাটি। 5 minutes later
এতিয়া পালোহি নিগাম নে এইখন নিগাম গাঁও হয়। চ' লগৰটোক নিবলৈ আহিছোঁ আৰু এইফালে আমি অলপ ইয়াত মানে বৰষুণ দি পূৰা পানী হৈ গৈছে। আপোনালোকৰ এইফালে পানী হৈছেনে নাই কমেণ্ট কৰি জনাবচোন, পথাৰবিলাকত পানী হৈছেনে নাই। এয়া চব মই নিয়া আছোঁ এতিয়া নিগামত। তো গাইজ লাহে লাহে আন্ধাৰো হৈ আহিছে, আমি ইয়াৰ পৰা যাম আৰু লগৰটোৰ ঘৰত চাহ তাহ খালোঁ, আমি ওলাই যাম ইয়াৰ পৰা। এয়া এইখন হৈছে নিগাম গাঁও। আগতে মানে এই ৰাস্তাটো খুবেই বেয়া আছিলে, কিন্তু এতিয়া খুব ধুনীয়া কৰিলে। ইয়াৰ চক ইমান ধুনীয়াকৈ গেট ছেট ইয়াতে বনাই দিছে আৰু বিহুৰ মানে আগজাননী আৰু এয়া মানে ৰাইচ বিয়েৰ মানে আমি গাঁৱলীয়া ভাষাত ক'বলৈ গ'লে সাঁজ লৈ লৈছোঁ ইয়াৰ পৰাই অলপ। তো গাইজ আমি পালোহি এতিয়া তিনিচুকীয়া। তিনিচুকীয়াতে মানে কিবাকিবি লৈছোঁ আৰু তেল চেল কলগেট তেনেকুৱা ধৰণৰ বস্তুবিলাক। তো ইয়াৰ পৰা যাম একদম, গাড়ীখন মানে কি ক'ম আৰু ৰাইচ বিয়েৰ পূৰা ফেন একদম গোন্ধাই আছে গাড়ীখনত। এইবাৰ লেখাইছোঁ ইয়াৰ চব ইয়াৰখিনি পূৰা লৈ লৈছোঁ আৰু। পূৰা চৰ্দি লাগি গৈছে, অৱস্থা বেয়া হৈ আছে। তিনিচুকীয়া পালোহি আৰু তিনিচুকীয়াত আমি ইয়াতে অলপ কিবা চপ টপ খাওঁ বুলি সোমালোঁ এই দোকানখনতে। এয়া বনাইছে আৰু চব ব্ৰেড চব এইবিলাক খাই লওঁ। আৰু ওচৰতে আছে ইয়াত চব্জি বজাৰ, কিন্তু নাহৰকটীয়াত আমাৰ তাত মানে অলপ সস্তা। তিনিচুকীয়াত কিন্তু চব্জিবিলাক দাম পাইছোঁ, কিন্তু সুধিছিলোঁ মানে ফল মূলবিলাকো দাম আমাৰ নাহৰকটীয়াতকৈ। খাই মেলি আমি ইয়াৰ পৰা গৈ আছোঁ আৰু এইটো চিৰাপতি ৰোড মানে গেলাপুখুৰীৰ পৰা আহি এইফালে পাই আৰু গৈ আছোঁ। তো এইফালে যাম মানে ৰাস্তাটো সৰু। আজিকালি তেল ডিপুবিলাক ওপৰৰ মানে ডিজাইনটো খুবেই ধুনীয়া কৰিছে, লাইটিং চাইটিংবিলাক পূৰা মিউজিক চিউজিক বজাই থৈছে, গান চান বজাই থৈছে। আৰু এইফালে আপোনালোকে ফ্ৰী এয়াৰ চেক কৰিব পাৰিব এই তেল ডিপুত আহি পেলাই, নিজৰ টায়াৰ মানে চকাবিলাক ফ্ৰীকৈ চেক কৰিব পাৰিব আৰু ইয়াতে চক। এয়া ফ্ৰী টায়াৰ চেক।